ইমান কিছু যদি বুজি নাপায় আৰু কি বুজাব জানি মাব গৈ পেলাই চন্দ্ৰ পাইছেগৈ কোনো হোটেল এখনত যাওক আপোনালোকে ভাল জেগা এটা এই চুইমিং পুলত ইয়াতকে বেছি ছেফটি ফিচাৰ্ছ আছে স্পীড বোট কিয় নাই এতিয়া আজি 20 ঘণ্টা পাৰ হৈ গল এতিয়া এই হেলিকপ্টাৰ ঘূৰাই কাৰ মূৰটো হব কওকচোন আপোনাৰ কোন আছিলে দাদা কালি মই বিন্দু ডক্টৰ বিক্ৰমজিৎ বৰুৱা তেখেত এতিয়ালৈকে নাই তেখেতে ক'ত চাকৰি কৰিছিলে মাজুলীত চৰকাৰী ডক্টৰ মাজুলীত কথাটো হ'ল আপুনি চাওক আপোনাৰ কি বেকু বান্ধা কৰি কি তালে একো লাভ নাই এটা আহি দুটা কথা কৈ গুচি যাব কি কিবা এটা কি এইটো নাটক নেকি মই বুজিয়ে নাই পোৱা কোনো এখন বোধ নাই ইয়াত আজি ইমান মানুহ জুম বান্ধিছে সদায় ক'ত থাকে সদায় যে নাও হৈ থাকে সদায় ক'ত থাকে মানুহবিলাক এখন ইয়াতে স্পীড বোট কিয় নাই যে মানুহ আজিকালি যাব এই যে ৰিভাৰ ৰাফটিং হয় কিবা হয় তাতে মানুহে এটা প্ৰাইভেটত সৰু মানুহে যে চলাই আছে তাতে 10টা মানুহ থাকে মানুহ দুবিলা বচাবলৈ ইয়াতে 100 মানুহ অলমষ্ট 100 মানুহ মই নাজানো কিমান মানুহ আছিলে গৈ আছে কিন্তু একো ছেফটি নাই মাজুলীলৈকে কটাও লিখিতো